এতিয়া আমি গৈ আছো পূজা চাবৰ কাৰণে, কিন্তু শীতলা পূজাই হয়। আমি যাওঁতে শীতলা পূজাই দেখা পাইছিলোঁ। এতিয়া তো ইয়াত দিদা আমাৰ লগত আগে আগে আমাৰ ফুল গাইড কৰি আছে। দিদাই এইটো খাইছিলো কৰছ ন আছে না বেংগালুৰুত না অ গুড টেস্ট লাগিছে তো আমাক দিদাই জোৰ জবৰদস্তি লৈছে মিঠা খাব কাৰণে। মানে এদিনা কৈছিলো না নাখালো যে। কালি আমি যাম ঘৰত বিহুৰ বন্ধত। মই পুৰা হাতত মেহেন্দি লগাইছে আজি মই নিজে নিজে লগাইছে মেহেন্দি বেক সাইড কোৱা এইটো। আৰু তাৰ বিৰত ইচ্ছা আছিল আৰু কেএফচি যে খাব। আৰু আজি নহয় প্ৰগ্ৰামটো হৈ গ'ল কালিৰ কাৰণে। সেই কাৰণেতো কাপোৰ চেঞ্জ কৰিব লাগিব, এনেকৈ যাব নোৱাৰে। আৰু হাতত মেহেন্দি লাগি আছে, কাপোৰ চেঞ্জ কৰিব নোৱাৰে। আজি আমি যাম ঘৰলৈ, কিন্তু ঘৰলৈ যোৱাৰ আগত আমাৰ বাইদেউ আৰু গৈছে এইফালে। আজি কেএফচিত খাবহে খাব, তাৰপৰা আমাৰ ট্ৰেইন আছে 12 বজাত। এতিয়া 6:10 হ'ল, 6:15 হ'ল, 12 বজাত আমাৰ ট্ৰেইন আছে। আৰু আমাক এৰি বজাব আমাৰ মালিকিনী বৌদি আৰু লগত এজন যাব। আৰু এইয়া আমি খাব ধৰিছোঁ ইয়াৰ কেএফচিৰ চিকেন। চিকেন মানে নাম কি আছিলে, বোনলেছ ষ্ট্ৰিপ না? ৱাও মজা। ইয়া সব পিসেস, কি ডাঙৰ ডাঙৰ পিসেস। সো আমি জাস্ট আহি পালো ৰেলৱে ষ্টেচন বিফু। এতিয়া বাজিছে 12:15 আছে, কিন্তু পুৰা 12:00 আহি পাব। সেইফালে এতিয়া প্লেটফৰ্ম কোনটোত আহিব এতিয়া কোৱা নাই বাৰু, এনাউন্স কৰিব। এইটো বাইদেউ ওপৰত আপাৰ আছিলে, মোৰ মেজিত আছিলে, খোৱা হৈ গ'ল আমাৰ। মই এতিয়া ৱাশ্ৰুমত যাওঁ এবাৰ, ৱাশ্ৰুমৰ পৰা আহি কাৰণে চিধা আমাৰ আহিব হ'লে নাৰেঙ্গী পালোঁ আমি এতিয়া 5:00 বাজিল। ত' ইয়াতে বহুত টাইম ৱেইট কৰিলে, আৰু কিমান ৱেইট কৰিব নহয়। চ' ৱাশ্ৰুমৰ পৰা আহিলোঁ লাষ্ট, তাৰপৰা চিধা আমি ওলাই যাম। চাওঁ অলপ চাই দিব। অ'কে মৰ্ণিংটো হৈ গৈছে, এতিয়া শুই পাম আৰু। আগত আমি নামি ক'ত আৰু বেছি টাইম নাই, আমি কিবা এটা খাই লওঁ। মইতো টামাল শুইছোঁ ভাই, সঁচা কথা। মোৰ টোপনি আহি গৈছে, কিন্তু মানে অলপ টাইম আন আছিলে বাৰু, পিছত টোপনি আহি গৈছে। আৰু বাইদেউ বহি আছে বোলে, কিন্তু হ'লে মাত্ৰা দিয়া নাই বাৰু, মনে মনে বহি আছে তাই। এখন এইখন নাই ঘূৰা ন, এই দুখন ঘূৰি আছে, কিন্তু তলত কাপোৰ উৰিছোঁ। কিন্তু মই আৰু মানে কি, মোৰ বতাহ কমকৈ লাগিছে, কিন্তু খিৰিকীখন খোলা আছে, তাৰ পৰা বতাহ ধুনীয়া সোমাইছে। পালোঁ দাদা ৰেলৱে ষ্টেচন, ত' ইয়াৰ বেছি ৰখিব লাগিব, কাৰণ কামৰূপ এক্সপ্ৰেছ আহি পাব আমাৰ 7:30-40 মানত আহিব। গতিকে আৰু এইখিনি 2 আৱাৰ্চ আমি ৱেইট কৰিব লাগিব ইয়াতে। এইফালে আছে নৰ্মেল ষ্টেয়াৰ, এইফালে আছে এস্কেলেটাৰ। চ' আমি ইউজ কৰিলাম এস্কেলেটাৰ। চ' এয়া আমি পালোঁ পল্টন বাজাৰ। আজি কিন্তু পল্টন বজাৰ আহি আলহী আলহী লাগি আছে, নৰ্মেলি বাইক লৈ বা স্কুটি লৈ ঘূৰোঁ না। জাষ্ট চাবোন লৈ লওঁ বা চেম্পু লৈ লওঁ, তাৰপৰা পানী আছে বাৰু হাত ধুবৰ কাৰণে হৈ যাব। এইয়া বাইদেউ আৰু মই ইয়াতে ইয়াতে হাত পা ধুলোঁ আমি। ইয়াতে আমাৰ চাহ মানে কি, হাত পা ধুলোঁ, ফ্ৰেছ হৈ ল'লোঁ, চাহ খাই ল'ম। তাৰপৰা বেগত আছে আমাৰ গোটেই আণ্ডাৰ বেগতে আছে, এই অলপ অলপ বহি কিনে খাই ল'ম। আমাৰ ট্ৰেইন আছে 7:30, 7:40 আছে একচুৱেলি, এতিয়াতো 6:00 বজাই নাই, বহুত টাইম আছে ৱেইট কৰিবৰ কাৰণে। ত' ইয়াতে শুই আৰামছে খাই ল'ব পাৰিম আমি গোটেইখিনি যি খাব লগা আছে। এইটো বাইদেউ বা ধৰিলেই আৰু একেবাৰে, তাৰ ৰক্ষা নাই আৰু মানে। এয়া খাই আছোঁ ইয়াতে, আৰু ইয়াতে আমাৰ আৰু কিবা কিবি আছে খাবৰ কাৰণে, মানে বুট আছে, আণ্ডা উৰুৱা ভিতৰতে আছোঁ।
to Kailo Alamsa. Breakfast follows you. Heavy breakfast. Okay? Hey, I'm a by the video recording of Tiger Rami at a Sava Kalu Yate, Tat Kalusa. Sahai by the photo of Yama Tata Kalu, Sah Dukap Kalu, Tarbra, Egg, Arua Marbut Kababaki as a really Kailo. Yeah, by the gold escalator. Idea Moza. So, I am here in Rongia. I am here in Tamulpur, Tarpur Nagrizuli. So, I am here in the main gate. I am here in the main gate. I am here in the main gate. I am here in Kambuk Express. So, I am here in the main gate. What is the name of the station? Koskari Java. Koskari Java. Koskari Java. Koskari Java. Koskari Java. Koskari Java. Koskari আৰুতিয়া স্টার্ট হ'ব আৰু বৰখন দিয়া সো বৰখন দিয়া আগে আগে আমি যাব লাগিব জানে কি হলেও এই আউট আৰু তুমি যা সেলফি বৰখন দিয়া নাই বৰ দিব পাৰে সেই আই আমাৰ ঘৰ হৰমুখৰ আমাৰ ঘৰ সো আমি ঘৰ আহি পাই গলো তোমাৰ ঘৰ হৰমুখত 12টা বাজি বৰ 10 মিনিট 15 মিনিট আছে আৰু সো জিয়ে হ'ক আৰু মজাকে আহি পালো ঘৰটো আৰু How are you? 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 How